গুগল এডৱৰ্ড বা গুগল এডছ কি হয় এই বস্তুটো আপোনালোকে জানেনে? বন্ধু বান্ধৱীসকল, আপোনালোকে যদি ছ'চিয়েল মিডিয়াত কোনো ধৰণৰ আপোনালোকে বিজনেছ ষ্টাৰ্ট কৰে বা আপোনালোকে ছ'চিয়েল মিডিয়াত ভিডিঅ' বনায়, তেনেহ'লে আপোনালোকৰ বাবে এই যে গুগল এডৱৰ্ড বা গুগল এডছটো আপোনালোকৰ বাবে বহুত দৰকাৰী এটা প্লেটফৰ্ম। ইয়াত আপোনালোকৰ কি হয়, আপোনালোকক মই প্ৰথমৰ পৰা শেষলৈ আপোনালোকক বুজাই দি আছোঁ। তাৰে আগত আপোনালোকে যদি মোৰ চেনেলত নতুন আহিছে, তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব, কাৰণ এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ এই ইউটিউব চেনেলতে পাব। বন্ধু বান্ধৱীসকল, গুগল এডছ বা গুগল এডৱৰ্ডছ হৈছে এনেকুৱা এটা বস্তু যাৰ দ্বাৰা আপোনালোকে অনলাইনত আপোনালোকে যদি বিজনেছ কৰি আছে, আপোনালোকে সেই বিজনেছটো একে ৰাতিৰ ভিতৰত আপোনালোকে টপ 1 বিজনেছলৈ লৈ যাব পাৰিব। লগতে আপোনালোকে যদি ছ'চিয়েল মিডিয়াত ভিডিঅ' বনাই ভাল পায় আৰু আপোনালোকৰ যদি ভিউজ, কমেণ্ট, লাইক, ফলোৱাৰ্ছ যদি নাহে, তেনেহ'লে আপোনালোকে চিম্পলি গুগল এডৱৰ্ডটো ইউজ কৰি আপোনালোকে ৰাতিৰ ভিতৰতে আপোনালোকে ফেমাছ হৈ যাব পাৰে। বন্ধু বান্ধৱীসকল, এই যে গুগল এডৱৰ্ডছটো হৈছে এটা গুগলৰে নিজা অফিচিয়েল এটা ছাইট, য'ত আপোনালোকে আপোনালোকৰ কণ্টেণ্ট লগতে আপোনালোকৰ বিজনেছ প্ৰফাইল আপোনালোকে প্ৰমোট কৰিব পাৰিব। মই চিম্পলি আপোনালোকক বুজাই দি আছোঁ। আপোনালোকৰ যদি অনলাইনত কিছুমান আপোনালোকৰ ৱেবছাইট আছে বা আপোনালোকৰ অনলাইনত কিছুমান বস্তু চেল কৰে বা আপোনালোকে অনলাইনত বিজনেছ কৰে, আৰু আপোনাৰ দৰে বহুতে বিজনেছ কৰে, ছেম বিজনেছ অনলাইনত কৰে, কিন্তু হয়তো তেওঁলোকৰ বিজনেছ ৱেবছাইটটো বা বিজনেছ ছাইটটো প্ৰথমতে আহে আৰু আপোনাৰতো মানুহে বিচাৰি নাপায়। তেনে ক্ষেত্ৰত আপোনালোকক ইউজ কৰিব পাৰে আপোনালোকে বা আপোনালোকে ব্যৱহাৰ কৰিব পাৰে গুগল এডৱৰ্ড, যিটো গুগল এডৱৰ্ড বা গুগল এডছ আপোনালোকে ব্যৱহাৰ কৰি আপোনালোকৰ ৱেবছাইটটো বা আপোনালোকৰ শ্বপিং বা আপোনালোকৰ বিজনেছ ছাইটটো আপোনালোকৰ টপ 1 ৰেংক কৰাত আপোনালোকক সহায় কৰে। কেনেকৈ সহায় কৰে মই আপোনালোকক চিম্পলি বুজাই দি আছোঁ। আপোনাৰ ধৰি লোৱা চিম্পলি মই আপোনালোকক এক্সাম্পল হিচাপে আপোনালোকক বুজাই দি আছোঁ। আপুনি অনলাইনত মানে কাপোৰ বেচে আৰু আপোনাৰ লগত ছেম আপোনাৰ নিচিনা আৰু ছেম কাম কৰা আৰু দুজনমান মানুহ। চিম্পলি যিসকলৰ মানে কিনা বেচা বেছি অনলাইনত, হয়তো তেওঁলোকৰ ৱেবছাইটটো বা তেওঁলোকৰ ছাইটটো প্ৰথমতে দেখিছে আৰু আপোনাৰ কিনা বেচা নাই অনলাইনত, সেয়েহে আপোনাৰ ৱেবছাইটটো বা আপোনাৰ বিজনেছ ছাইটটো দেখুৱাই নাই। তেনে ক্ষেত্ৰত আপোনালোকে যদি আপোনালোকৰ বিজনেছ ছাইটটো গুগল এডৱৰ্ডত আপুনি প্ৰমোট কৰে, আপোনালোকৰ কিনা বেচা নহ'লেও আপুনি যদি প্ৰমোট কৰে, আপোনাৰ কিনা বেচা নহ'লে আপোনাৰ বিজনেছ ছাইটটো বা আপোনাৰ ৱেবছাইট টপ 1ত ৰেংক কৰি দিব। আৰু কথা হৈছে আপোনালোকৰ ইউটিউবাৰ্ছ বা আপোনালোকে যিসকলে ভিডিঅ' বনাই ভাল পায়, হয়তো আপোনালোকে বহু বছৰ ধৰি ভিডিঅ' বনাই আহিছে বা বহু দিন ধৰি আপুনি ভিডিঅ' বনাই আহিছে আৰু আপুনি সেই হিচাপত আপোনাৰ টাৰ্গেট পোৱা নাই আপোনাৰ ভিডিঅ' ডেইলি চোৱা। তেনে ক্ষেত্ৰত আপোনালোকে ব্যৱহাৰ কৰিব পাৰে গুগল এডৱৰ্ড বা গুগল এডছ, য'ত আপোনালোকৰ ভিডিঅ' প্ৰমোট কৰিব পাৰে। চিম্পলি মই বুজাই দি আছোঁ। ধৰি লোৱা আপুনি অসমত কেনেকৈ কাপোৰ ব্যৱসায় কৰিব পাৰি, এইটো টপিকৰ ওপৰত আপুনি ভিডিঅ' বনাই থাকে আৰু আপোনাৰ ভিডিঅ'বোৰ বেছি দৰ্শকলৈ নাযায়, ইউটিউবে ছাজেষ্ট নকৰে আৰু আপোনাৰ হয়তো বা ফেচবুকে ছাজেষ্ট নকৰে, আপোনাৰ হয়তো ভিউজো নাহে, তেনেধৰণে আপোনাৰ ফেন ফলোৱিংটো নাবাঢ়ে। তেনে ক্ষেত্ৰত আপুনি যদি গুগল এডৱৰ্ড বা গুগল এডছ আপুনি ব্যৱহাৰ কৰে, তেনে ক্ষেত্ৰত গুগল এডৱৰ্ড বা গুগল এডছে কি কৰে, প্ৰথমতে চাব আপোনাৰ ভিডিঅ' টপিকটো কি, আৰু সেই টপিকটোৰ ওপৰত ইণ্টাৰেষ্ট থকা যিসকল লোক আছে তেওঁলোকক একগোট কৰে, তেওঁলোকৰ ডাটা এনালাইজ কৰে, আৰু সেই ডাটা এনালাইজ কৰি আপোনাৰ ভিডিঅ'টো তেওঁলোকলৈ মানে পোষ্ট কৰি দিয়ে, তেওঁলোকক ছাজেষ্ট কৰে যে আপোনালোকে এই ভিডিঅ'টো চাওক। আৰু আপুনি যেনেধৰণে ভিডিঅ' বনায়, সেই ধৰণৰ ভিডিঅ'বোৰ যদি তেওঁলোকে চাই ভাল পায়, তেনেহ'লে সেই ভিডিঅ'ত ক্লিক কৰি দিব আৰু আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এনেধৰণে আপোনালোকৰ লাইফ টাইম আপোনাৰ ভিডিঅ' চোৱা আপুনি অডিয়েঞ্চ পাই যাব আৰু আপোনাৰ টাৰ্গেট অডিয়েঞ্চ আপোনালোকে এনেকৈ পাই যাব, আৰু আপুনি ছ'চিয়েল মিডিয়াত গ্ৰ' কৰিবলৈ আপোনালোকৰ সহজ হৈ যাব। এইটো গুগল এডৱৰ্ড বা গুগল এডছ, এইটো কেৱল ইউটিউবাৰৰ কাৰণে এডৱৰ্ড বা গুগল এডছো, এইটো কেৱল মাত্ৰ সৰু সুৰা ইউটিউবাৰ বা কণ্টেণ্ট ক্ৰিয়েটৰৰ বাবে নহয়, এইটো সকলোৰ বাবে। যিসকল ডাঙৰ ডাঙৰ মিউজিক ইণ্ডাষ্ট্ৰী আছে, তেওঁলোকে এই প্লেটফৰ্মটো ইউজ কৰে। যেনেকৈ আপোনালোকে যদি চিম্পলি আপোনালোকে ইউটিউবত ওলাই মাৰি চাওক আপোনালোকে নিউ হিন্দী ছং বুলি, তেনেহ'লে আপোনালোকৰ টপ 1ত যিটো গান থাকিব, সেই গানটোৰ তলত আপোনালোকে স্পনচাৰ্ড বুলি লিখা দেখা পাব, আৰু যিসকল ভিডিঅ'ৰ তলত স্পনচাৰ্ড বুলি লিখা থাকে, আপোনালোকে গম পাব যে সেই স্পনচাৰ্ড মানে হৈছে আপোনালোকৰ সেই ভিডিঅ'টো গুগল এডৱৰ্ড বা গুগল এডছে প্ৰমোট কৰে। আৰু এনেকৈ আপোনালোকৰ ভিডিঅ' বা আপোনালোকৰ বিজনেছ চাইট আপোনালোকে গুগল এডৱৰ্ড বা গুগল এডছত আপোনালোকে প্ৰমোট কৰিব পাৰে। ইয়াৰ ওপৰত মই অলৰেডি এটা ভিডিঅ' বনাম। আপোনালোকে আজিলৈ এইখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিছে, আপোনালোকৰ অলপমান ইনফৰ্মেটিভ হৈছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব, আৰু আপোনালোকৰ যদি কোনো ধৰণৰ সমস্যা থাকে তেনেহ'লে মোক কমেণ্টত জনাই দিব।